ভালকে পঢ়া, ভাল লড়া পাবা। ভাল এগৰাকী মানে ছাত্ৰী হিচাপে, ভাল এগৰাকী মহিলা হিচাপে নিজকে গঢ়ি তোলা, অটোমেটিকলি তুমি ভাল ল'ৰা পাবা, মানে তোমালোকে ভাল ল'ৰা পাবা, বুজি পাইছা? পঢ়াত গুৰুত্ব দিব। কাৰ কাৰ আছে বয়ফ্ৰেণ্ড? আজিকালি থাকে এই চবৰে বয়ফ্ৰেণ্ড কাৰণে আছে নেকি? তোমাৰ শ্ৰেণীকোঠাত শিক্ষক ৰূপী বিধায়কৰ প্ৰশ্ন, বয়ফ্ৰেণ্ড কাৰণে আছে নেকি? আজিকালি থাকে এই চবৰে ভাল এগৰাকী মানে ছাত্ৰী হিচাপে, ভাল এগৰাকী মহিলা হিচাপে নিজকে গঢ়ি তোলা, অট'মেটিকলি তুমি ভাল ল'ৰা পাবা, মানে তোমালোকে ভাল ল'ৰা পাবা। বয়ফ্ৰেণ্ডৰ পাল্লাত পৰি সময় নষ্ট নকৰিবা। ছাত্ৰীক পৰামৰ্শ শিক্ষক ৰূপী ৰূপজ্যোতি কুৰ্মীৰ। তুমি পিছৰ পিছত তোমাৰ ভাইটি ভণ্টিৰ লগত বহিব লাগিব, তোমাৰ নিজৰ লাজ লাগিব। তোমালোকে যদি ফেইল কৰা নাইনৰ ষ্টুডেণ্ট লগত আকৌ এবছৰ পঢ়িব লাগিব, তোমাৰ নিজৰ লাজ লাগিব, বেয়া লাগিব। সেইকাৰণে সময়টো খুব যিমান পৰা যায়, আমি মানুহ, আমাৰ ভুল হ'বই। গৰম বন্ধত দশম শ্ৰেণীৰ ছাত্ৰীসকলক বিনামূলীয়া পাঠদানৰ ব্যৱস্থা কৰে মৰিয়নীৰ উচ্চ বালিকা বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলে। ইয়াতে গেষ্ট ফেকাল্টি হিচাপে অংশ লয় স্থানীয় বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে। ছাত্ৰীসকলক শিক্ষাদান কৰিবলৈ গৈ ৰূপজ্যোতি আগবঢ়ালে পৰামৰ্শ। প্ৰসংগ ওলাল প্ৰেম বয়ফ্ৰেণ্ডৰো। কাৰ মনত কি আছিল সেয়া বিধায়কে কিমান জানিলে সেয়া স্পষ্ট নহ'ল। ছাত্ৰীসকলে মাথো নাই নাই বুলিয়ে উত্তৰিলে। কি কি বিষয়ত শিক্ষা দিলে এদিনৰ শিক্ষক ৰূপজ্যোতি কুৰ্মীয়ে? যে গুৰু তিনি প্ৰকাৰৰ, আমি জন্ম হৈ আমাৰ পিতৃ মাতৃ আমি পাওঁ, পিতৃগুৰু মাতৃগুৰুক, পিতৃ মাতৃ গুৰুৰ পিছতে আমি শিক্ষাগুৰুক পাওঁ, শিক্ষাগুৰুৰ পিছতে দীক্ষাগুৰু, অৰ্থাৎ আমি যিজনক নেদেখোঁ। এয়া প্ৰথম বিষয় আছিল যে গুৰুক তোমালোকে জানিবলৈ চেষ্টা কৰা। দ্বিতীয় বিষয়, আমি সময়টো আমি পালন কৰিব চেষ্টা কৰিব লাগে। টাইম টেবুল স্কুলত পঢ়ালৈকে ঠিকে আছে, তাৰপিছত সাধাৰণতে পালন নহয়। কিন্তু এই জীৱনটোত আমি টাইম টেবুল যিমান পৰা যায়, আমি মানুহ, আমাৰ ভুল হয়, আমি মিলাব নোৱাৰোঁ, তথাপিও আমি টাইম টেবুল ফ'ল' কৰিব লাগে। তৃতীয় বিষয়টো আছিলে কনচেপ্ট, অৰ্থাৎ আমি ক'ত গৈ আছোঁ, সেই লক্ষ্য স্থানটো আমি যোৱা পথ কিমান আছে, সেই লক্ষ্য স্থানটো উপনীত হ'বলৈ আমাৰ বিভিন্ন কি ধৰণে ব্যৱস্থা আমি ল'ব লাগিব, নিজকে আমি গঢ়ি তুলিব লাগিব। অৰ্থাৎ কোনো এজন ছাত্ৰ ছাত্ৰীৰ সাফল্য অন্যতম এটা কাৰণ হ'ব যে তেওঁ যদি লাজ আৰু ভয়টো আঁতৰাই ৰাখে। আৰু এই কথাবোৰে কোৱা হ'ল। শ্ৰেণীকোঠাত যোগাসনৰো প্ৰশিক্ষণ দিলে ৰূপজ্যোতি কুৰ্মীয়ে। কাৰ কিমান ভৰিত জোৰ আছে সেইটো মানে অলপ ওলাই পৰে, বা আমাৰ স্বাস্থ্য ঠিকে আছেনে, অলপ সবেই স্বাস্থ্য ঠিকে ৰাখিছোঁ, কোনো দুৰ্বল বা অন্য তেনেকুৱা নাই, দুৰ্বল হ'লে নোৱাৰে, ঠিক আছে। ৰূপজ্যোতি কুৰ্মীৰ শিক্ষাদান প্ৰক্ৰিয়া প্ৰত্যক্ষ কৰিলে শিক্ষাগুৰুসকলে। পাঠদানৰ পূৰ্বে বিদ্যালয়খনলৈ ৰূপজ্যোতি কুৰ্মীক আদৰণি জনায় শিক্ষক শিক্ষয়িত্ৰীৰ লগতে ছাত্ৰ ছাত্ৰীয়ে। মৰিয়নীৰ পৰা জীৱন চন্দ্ৰ দত্ত, ৰিপৰ্ট দ্য নিউজ প্লাছ।